নমস্কাৰ। এই মুহূৰ্তে আহি পৰিছে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 17 জুন। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ বাতৰি মজুত কৰা হৈছে। ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। হয়, আপোনালোকে ঠিকেই চাই আছে। এই দুটা কিউ আৰু আৰ আখৰৰ অৰ্থ কি আপুনি জানেনে? নিশ্চয় নাজানে। আজি আপোনাক জনাম। এই কিউ আৰ কোড প্ৰথমে কোনে ক'ত নিৰ্মাণ কৰিছিল বাৰু এই কথাও নিশ্চয় আপোনালোকে নাজানে, কিন্তু এই কথা আমি তন্নতন্নকৈ আজি আপোনালোকক জনাম। কিউ আৰু আৰ কোডৰ ফুল ফৰ্ম হৈছে কিউ মানে কুইক আৰু আৰ মানে ৰেছপন্স, অৰ্থাৎ কুইক ৰেছপন্স। 1994 চনত 10 ৱেবছ নামৰ এটা জাপানীজ অট'মেটিক্স কোম্পানীয়ে প্ৰথমে ব্যৱহাৰ কৰিছিল আৰু ইয়াৰ আৱিষ্কাৰক আছিল মাছাহিৰো হাৰাই। এই কিউ আৰ কোডটো আৱিষ্কাৰ কৰিছিলে। হয়, আপোনালোকে ঠিকেই শুনি আছে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে শিক্ষাটো ধৰ্মীয় মেৰুকৰণ লগাইছে নেকি? যিহেতু চৰকাৰে যি কাম কৰিব পৰা নাই সেই কাম কৰি দেখুৱালে আজমল ছুপাৰ 14 ফাউণ্ডেশ্যনে। হয়, আপোনালোকে ঠিকেই শুনি আছে। আজমলৰ সন্তান বনাম অসমীয়াৰ সন্তান, এই কথা কিছুমানে উল্লেখ কৰিছে। আজমলৰ ছুপাৰ 40ৰ বিপৰীতে চৰকাৰৰ আসন সংৰক্ষণৰ ব্যৱস্থাও কৰিছিল বুলি জনা গৈছে। মন্ত্ৰীয়ে দিলে অসমীয়াৰ সংজ্ঞা। এয়া কি সংজ্ঞা দিলে আপোনালোকে চাওক। অসমীয়া ল'ৰাই যদি নপঢ়ে কেতিয়াবা আজমলৰ ল'ৰাইটো অসম দখল কৰিবই, তাত বেয়া পাব ল'ৰা কি আছে? অসমীয়া ল'ৰা ভালদৰে পঢ়ক, তাৰ কাৰণে আহ্বান জনাইছোঁ। হয়, আপোনালোকে নিশ্চয় চালে। সফল হোৱা শিক্ষাৰ্থী কাৰ সন্তান বুলিও দৰ্শকে উল্লেখ কৰিছে। এয়াও উল্লেখ কৰিছে সাধাৰণ জনতাই। যদি মুছলমান সেয়া আজমলৰ সন্তান, কিন্তু ইয়াৰ বিপৰীতে কি কৈছে জানক, বাকীসকল অসমীয়াৰ সন্তান কেনেকৈ হ'ল? বিভিন্ন জনগোষ্ঠীৰ নামত মেডিকেলৰ আসন বৃদ্ধি কৰিছে চৰকাৰে, কিন্তু যি সময়ত চৰকাৰে বন্ধ কৰি গৈছে টোল আৰু মাদ্ৰাছাসমূহ। হয়, আপোনালোকে ঠিকেই শুনি আছে। চৰকাৰে বন্ধ কৰি গৈছে টোল আৰু মাদ্ৰাছাসমূহ। তাৰ বিপৰীতে কিন্তু আজমলে এই ছুপাৰ 40ৰ জৰিয়তে আশাৰ বতৰা কৰি আহিছে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে সংসাৰ চলিল বিপৰ্যয়ৰ। শ শ গাঁও এতিয়া পানীৰ তলত বুৰ গৈছে। হয়, এইখন ভাৰতবৰ্ষতে এই ঘটনা হৈছে। উভালি পৰিল 5,000 বিদ্যুতৰ খুঁটা। এই ঘটনাটো ক'ত হৈছে আপোনালোকে দেখুৱাম। বিপৰ্যয়ৰ সংহাৰৰ সন্মুখীন হৈছে গুজৰাটবাসী। গুজৰাটত বিধ্বস্তৰ ক্ষতি সাধন হৈছে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে নৱাজ আলীৰ সৈতে শিখা শৰ্মাৰ ভিডিঅ' ভাইৰেল হোৱাটছআপে। এই ভিডিঅ' ভাইৰেল হৈছে বুলি জনা গৈছে। নিশা 9:54 ভিডিঅ' কৰিছিল নৱাজে, কিন্তু পৰিতাপৰ বিষয় এই যে সেই নৱাজ কোন আছিলে? নিজ জন্মদাত্ৰী মাতৃকো এৰি নিদিলে। সেয়া আছিল শিখা শৰ্মা আৰু তেওঁৰ নিজ পুত্ৰ। হয়, আপোনালোকে ঠিকেই শুনিছে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে যদিহে নিৰপেক্ষ তদন্ত হয় তেন্তে জালত পৰিব বহু ৰৌ বৰালি। হয়, এই কথা উল্লেখ কৰিছে CBIৰ ফালৰ পৰা। জন্মনিৰ আঁৰৰ ৰহস্যৰ তদন্তত কি কি তথ্য লাভ কৰিলে CBIয়ে, এই কথা আপোনালোকক পৰৱৰ্তীতে জানিব পাৰিব। হয়, সোণোৱালক বজালীৰ ASP হিচাপে নিযুক্তি। শিৱসাগৰৰ ASP ডক্টৰ দেৱজিৎ নাথক ডিব্ৰুগড়লৈ বদলি। ডিব্ৰুগড়ৰ ASP অপৰাধ শাখাত নিযুক্তি নাথক। ইফতিকাৰ আলীক নগাঁৱৰ ASP হিমন্ত হিচাপে বদলি। চিৰাঙৰ ASP প্ৰকাশ মেধিক শিৱসাগৰলৈ বদলি। ডিব্ৰুগড়ৰ ASP বিতুল চেতিয়া কাজিৰঙালৈ বদলি। ইফালে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এইভাৱেই হয়তো ৰদ বদল কৰা হৈছে বিষয়া কৰ্মচাৰীসকলক। হয়, আপোনালোকে ঠিকেই চাই আছে। ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, থেংক ইউ।